সেইবোর কথা মই এতিয়াই একো নকও বাকি কথা সাসপেনশন আদি মই বৰ বেছি গুৰুত্ব দিয়া নাই এখিনি কিন্তু মই জিটু পৰিয়ালৰ কংগ্ৰেছ পৰিয়ালৰ মানুহ কংগ্ৰেছৰ হাই কমান্ডে মোক বিজেপিৰ এজেন্ট বুলি কোৱা কথা কাৰে মোক যথেষ্ট ব্যথিত কৰি তুলিছে ইয়ালে এইখিনিহে মই এতিয়া ক'ব বিচাৰোঁ এই বিষয়ে মই এতিয়া মিডিয়াৰ আগত একো নকওঁ মই মাত্ৰ অসমবাসীক এটা কথাই জনাব খোজোঁ যে মোৰ পৰিয়ালৰ মুৰব্বীয়ে যেতিয়া মোৰ প্ৰতি সন্দেহৰ আঙুলি টুৱাই যে মই হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট সেই কথাখিনিয়ে মোক যথেষ্ট দুখ দিছে আৰু সময়ে নিৰ্ণয় কৰিব যোৱা দহটা বছৰ চেয়াৰমেন বিক্ৰী যোৱা মানুহ নহয় নহ'লে মই আজি চিফ কনজাৰ্ভেটৰ অফ ফৰেষ্ট হৈ থাকিলোহেঁতেন মই সেই চাকৰি বাদ দি ৰাজনীতিত নাহিলোহেঁতেন যোৱা দহ বছৰে মোক কোনেও পইচা দি কিনিব পৰা নাই অনাগত দিনত তাৰ মৃত্যু মোক কোনেও পইচা দি কিনিব নোৱাৰে এই চৰকাৰখনে আপোনাৰ এই চৰকাৰে প্ৰথমৰ পৰাই সংবিধান উলংঘা কৰিছে সংবিধান উলংঘা কৰি মানুহৰ যি মৌলিক অধিকাৰ খৰ্ব কৰিছে এই চৰকাৰে সংবিধানৰ শপত খাই যি গাদীত বহিছিলে সেই শপত তেওঁলোকে উলংঘা কৰিছে মই অসমৰ ৰাইজক এটা কথাই আহ্বান জনাব খোজোঁ যে আৱেগৰ ৰাজনীতি বহু হ'ল যোৱা চল্লিছটা বছৰে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি বহু পানী বৈ গ'ল অসমৰ উন্নয়নৰ কাৰণে আৱেগৰ ৰাজনীতিয়ে কাম নকৰে আৱেগৰ ৰাজনীতি পৰিহাৰ কৰি অসমবাসী সত্যক উপলব্ধি কৰক আৰু অনাগত দিনত সেই ৰাস্তাৰে অসমবাসীক খোজকাঢ়ক সত্যক অনুসৰণ কৰি নিজৰ বিবেকক সুধিলে সত্য ওলাই পৰিব আৰু এটা অপ্ৰিয় সত্য কোনোবাই মানক বা নামানক এই অসমত হিন্দু মুছলমান বৌদ্ধ খ্ৰীষ্টান অতীজৰে পৰা ভাই ভ্ৰাতৃত্বৰ বন্ধনেৰে মিলাপ্ৰীতিৰে বসবাস কৰি আহিছে মাজত বিভিন্ন শক্তিয়ে প্ৰৰোচিত কৰি আহিছে এই প্ৰৰোচনা সত্ত্বেও অনাদি অনন্ত কাললৈ এই মানুহখিনি ভ্ৰাতৃত্বৰ বন্ধনেৰে আকৌ বান্ধ খাই এই অসমতে বসবাস কৰিব এই অপ্ৰিয় সত্য কিছুমানৰ কাৰণে অপ্ৰিয় সত্যটোক আমি যিমান সোনকালে উপলব্ধি কৰিব পাৰোঁ সিমানেই অসমৰ কাৰণে মংগল আৰু সেইকাৰণে সকলোৱে আৱেগৰ ৰাজনীতি পৰিহাৰ কৰি সত্যক উপলব্ধি কৰি আগবাঢ়ি যাব লাগে।